मेरे वतन के लोगों, जरा आंखें में भर लो पानी। जो शहीद हुए हैं उनकी जरा याद करो कुर्बानी। मैं दुआते शुनू ये गीत जानू हेरा ना जाए मेरे माटी जिलिकी पड़े एखन देश नीते आपन नीते नीते आने नतुन सपन आमार गावरे सरु जुरुतिये तरायु धेमाली करे मोर भातृप्रतिम বা মোৰ আই মাতৃসকলে দিব খোজে তেখেতসকলেও দিব পাৰিব। আজিৰ এই শুভ মুহূৰ্তত মই আপোনালোকক ক'ব বিচাৰিছো, আজি আমাৰ বায়েতা চাৰিআলিৰ নিকটৱৰ্তী খৰিকটা গাঁৱৰ এগৰাকী অতি সাধাৰণ ব্যক্তি বুলিয়ে ক'ব লাগিব। তেওঁ মহেশে কুকিলকণ্ঠী লতা মঙ্গেশকৰৰ প্ৰতি যি শ্ৰদ্ধা, এই শ্ৰদ্ধা আজি তেখেতে এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠান পাতি আয়োজন কৰিছে। আৰু তেখেতে প্ৰতি বছৰে ইয়াৰ আগতেও আমি পাইছোঁ লতা মঙ্গেশকৰৰ প্ৰতিটো জন্ম তাৰিখতে তেওঁৰ জন্মদিন পালন কৰি আহিছে। ৰেডিঅ' আছে, মই ৰেডিঅ'তে শুনো এইবিলাক গীত জানো হেৰাই নাযায় আগৰ নিচিনাকৈ। আৰু লতা মঙ্গেশকৰৰ মানুহে অৱহেলা কৰিব নাই গীতত নহয়, তেওঁক নামটো লৈ তেওঁৰ নামটো যদিও বাৰু তেওঁ নাই, গতিকে লতা মঙ্গেশকৰ সদায় লতা হৈয়ে থাকিব। গতিকে এক টুকুৰা কাগজত যদি আমি ফটোখন জয়াপ্ৰদা বা হেমা মালিনী ৰাখিব তেতিয়া লতাক লৈকে নামটো গুচি যাব। জীৱিত কালত লতা মঙ্গেশকৰৰ মই খুবেই ভাল পাওঁ আৰু মই বহুদিনৰ পৰাই তেওঁৰ বাৰ্থডে উৎসৱ পালন কৰি আহিছোঁ। আৰু মই এজন পেইণ্টাৰ হৈ মই এইখিনি কাম কৰিছোঁ। বাৰু যিয়ে কি নহওক, যোৱা ছয় তাৰিখে তেওঁ মৃত্যু হৈছে আৰু তেওঁৰ আগত মই বহুদিনে এইবিলাক কৰি আছোঁ। আৰু মৃত্যু হোৱাৰ পিছত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান মই আয়োজন কৰিছোঁ। আমাৰ ছাৰ অহাৰ কথা আছে, কিবা এটা হেৰিৰ কাৰণে তেওঁ আহিব নোৱাৰিলে। আমাৰ দাদাই শ্ৰদ্ধাঞ্জলি অনুষ্ঠান চলালে। বাৰু যিয়ে নহওক, লতা মঙ্গেশকৰৰ মই গীত শুনি খুবেই অনুৰাগী। গতিকে লতা মঙ্গেশকৰ গীত মই জীয়াই থাকিলে পাহৰিব নোৱাৰোঁ। আৰু মই ইতিমধ্যে চেনেলসমূহকো ক'ব বিচাৰিছোঁ, লতা মঙ্গেশকৰৰ গীত জানো কোনোদিনে হেৰাই যোৱা নাই। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।